এয়া এখন গাঁৱৰ দৃশ্য। ভাওনাৰ বচনাত মুখৰিত প্ৰতিটো আবেলি, মাজে মাজে তয়াময়া ৰণ আৰু মাজে মাজে লয়লাখ নৃত্য। অংশ লৈছে ছাত্ৰ ছাত্ৰীসকলে, কণমানি শিশুকো দেখা গৈছে ভাওনাত অংশ লোৱা। এই দৃশ্য বঙাইগাঁও জিলাৰ চলন্তপাৰাৰ। এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে সম্পূৰ্ণ নিজা প্ৰচেষ্টাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আৱিৰ্ভাৱ তিথিত মঞ্চস্থ কৰিব ৰুক্মিণীহৰণ ভাওনা। ছাত্ৰ ছাত্ৰীসকলে নিজেই ভাওনাৰ পোচাক বনাইছে, নিজেই আ অলংকাৰো বনাইছে, নিজেই তৈয়াৰ কৰিছে আন আন সামগ্ৰী। যি সময়ত একাংশ নৱপ্ৰজন্মৰ প্ৰতিনিধিয়ে ভাওনা কি সেয়া নাজানে, তেনে সময়তে চলন্তপাৰাৰ এইসকল ছাত্ৰ ছাত্ৰীয়ে আন কোনো ব্যক্তিৰ সহায় নোলোৱাকৈ নিজেই খোল বাঁহী বজাই গীত গাই কৰিছে ভাওনাৰ আখৰা। স্বাভাৱিকতে বেয়া খবৰবোৰৰ মাজত আপোনাক ভাল লগাব পৰা এটা খবৰ। অসমৰ সাতামপুৰুষীয়া কলা সংস্কৃতিক জীয়াই ৰাখিবলৈ কৰা এক দুৰ্বাৰ হেঁপাহৰ ছবি প্ৰকাশ পাইছে চলন্তপাৰাত। আমাৰ অহা ছেপ্টেম্বৰ মাহৰ 27 তাৰিখে যি গুৰুজনাৰ জন্মজয়ন্তী উপলক্ষে আমাৰ চলন্তপাৰা সত্ৰ প্ৰাংগণত প্ৰত্যেক বছৰে আমাৰ তেনেকৈ ভাওনা অনুষ্ঠিত কৰা হয়। তো এইবেলিও আমাৰ উঠি অহা চলন্তপাৰা দি উঠি অহা ডেকাচামে আমি নিজাববীয়াকৈ যিখিনি নিজৰ কৰ্তৃপক্ষ যিখিনি মানে পাৰোঁ আৰু যিখিনি মানে চেষ্টা কৰি আৰু নিজে ভাওনাখিনি অনুষ্ঠিত কৰিছোঁ। আৰু আমি নিজে যিখিনি বস্তু তৈয়াৰ কৰোঁ, আমি নিজৰ ড্ৰেছ প্লাছ আৰু মুকুতা প্লাছ যিখিনি সাজ পোছাকৰ কাৰণে অল আ অলংকাৰ লাগে, গোটেইখিনি বস্তু আমি নিজে তৈয়াৰ কৰি পেলাই আমি এই আজি মানে এইবেলিৰ ভাওনাখন অনুষ্ঠিত কৰিম। আৰু ভাওনাখনৰ নাম হৈছে ৰুক্মিণীহৰণ। ভিডিঅ' জাৰ্ণেলিষ্ট অনুপৰ সহযোগত বিক্ৰম ৰঞ্জন ৰয়ৰ প্ৰতিবেদন, ঈশান নিউজ।